Halo guys, welcome back to my YouTube channel Sun Blog. Guys, nonton tadi video lo seorang jurnal tetel sama saya guys. Gua pesen dia tuh aji 3200 meter rumah room. Aro jadi paru 4.8 kilo meter mari bukan cesta kalau mari lewatnya kiman time lagi. Pura deh kata game. Aro itu ya baki gos-gos Rahul tuh ahi aja. Baki mana kami skuti dahi gulu no. Tuh itu kan mana kungkal ahi polo. Tuh itu allah race lelo. Jadi tuh bahat kayak super pet show pada ulah aja. Tuh allah man mana race. Kenapa yang dekhi bawa itu? Itu sporting room di tuh. Iya. Itu yang dekhi bawa. Tuh mana bahat kayak sih. Tuh itu allah bohi lo. Bohi play. Tasha dunia ke access kodim. Tasha dorim. Pura gorom mana sih. Ekdom. Panis sih nana nana aja. Kiri hobar nana no. Baki show pada dunia ke. Pura sulit tulip katih. Ekdom. Pura mazah sih sih. Karena agaknya sih sih sulit tulip katih. Nana bisi biar kah pasi lo. Ada loko teh mana. Muk mana সবে কইছে যে জটে দেখে মানে তো বহুত খিনাইছো এনেকা কইছে মানে কি মই খিনাইছো নেকি কমেন্ট করে জানাবছন বাকি আপনারা লং জাম্প রানিং সিনাপ আর এপ্লাই করলে কিনা আর কোনটো ডিস্ট্রিক্ট উপর সাইসে কমেন্ট করে জানাবো লগতে মুটু জানে আর ডিস্ট্রিক্ট আর মানে বহুত ফুটি থাকে যে কি কয় তোমার শেষ কিমান তো আজি মই শেষটো দেখি পে পুরো লাইভ দেখাম কিমান মানে ফ্লো পারো আর কিমান নরমাল পুরো দেখাতে গেম যেটা কোশ্চেনটো মানে ক্লিয়ার করে দিম আর বাকি গটমে ডরিবো গটমে কি দিছ সবরে ন যে কমান্ডো তার ড্রাইভারটো দিছ ন ড্রাইভার তো দিছে তাছত কুকুর তো দিছে আর এবি কুকুর না দিয়া কুকুর না দিয়া ও তিনটা দিছে বাকি মই দিছো এবি তারপর আর কমান্ড দিছো আর কুকুর দিছো কারণ তিনটারে মেট্রিক পাস আছে ন তো এটু মানে তো বাকি এপ্লাই হই গল তো এপ্লাই করার মানে আমি ভিডিওটো নবনা কারণ কালি রাতি মানে মই মোবাইল চার্জ আছে তো রাতি মানে সার্ভারটো অল্প ঠিকে থাকে না তো এটু কারণে মানে ফটোকে করি দিলো তো বাকি মই লগর কেটা করিব আছে ন হে কিহতে করিব গলে মই ভিডিও বানাই দিম ধুনিয়া কি কি ডকুমেন্টস লাগে কেনেকুৱা প্রসেস সব দেখাম তো বাকি যদি গাইস এটা লগে সাবস্ক্রাইব কৰে তো সাবস্ক্রাইব কৰি থাক আৰু ভাল লাগে গাইস কমেন্ট কৰিব দে তো এটা পুৰা দৰি মাৰো অলপ দেৰি ৰখিলো তো বৰ পৰা উঠিনি আছিল গছৰ তলত ইটা আহি গলো বালিত মানে পুৰা নদীৰ মাজত তো এনেকুৱা গৰম মানে সুকুমিলো পৰা পুৰা কি কম গাইস আমাৰ জি হয় হ'ব এনুকুলা তেনুকুলা থৈ মাজে আমাক ছোৱালী আছে বহে নাই গাইস চাকৰি পোৱাৰ পিছত নিজে নিজে আহিব হয় কি নাই তো জি হওক চাকৰিটো ল'ব লাগে মেইন কথা আৰু যিহেতু এপ্লাই কৰিলোঁ তো আপোনালোকেও এপ্লাই কৰিছে চাগে আধা আধি কমেণ্ট কৰি জনাব এপ্লাই কাৰ কাৰ হৈছে কাৰ কাৰ নাই হোৱা আৰু যদি যাৰ যাৰ নাই হোৱা কৰিব পাৰে তো মই ভিডিঅ' বনাই দিম টেনশ্যন ল'ব নালাগে বাকী আমাৰ লগৰ আধা আধি হ'ল আৰু কেইটামান আছে সিহঁতৰ মই ভিডিঅ' বনাই দিম বাকী ইফালে আমাৰ কমাণ্ডো দৌৰি আছে পুৰা কমাণ্ডো তো অকলে অকলে আহি পেলাই দৌৰি আছে তো বাকী আমি গছ গছনিটো কাৰণে ৰখিছোঁ আহে নাই তেওঁ তো আজি ভালকৈ পুৰা মানে এক্সাৰচাইজ কৰিম কাৰণ যিহেতু কালি মানে দৌৰা নহ'ল ন তো এইটো মানে মানে কিবা এটা বেলেগ টাইপৰ লাগি আছে বহুত দিনৰ পিছত অহা চিনেমা লাগি আছে এদিনহে অহা নাই কিন্তু নাজানো কিয় এনেকুৱা লাগি আছে বাট একো নাই ধুনীয়াকৈ এক্সাৰচাইজ কৰিম তাৰপিছত তো মোবাইলটো ক'ত দেখাইছোঁ গাধা তো ধুনীয়াকৈ এক্সাৰচাইজ কৰিম পুৰা কি কি এক্সাৰচাইজ কৰোঁ সব দেখাই থাকিম স্কিপ নকৰাকৈ চাব আৰু ভাল লাগিলে গাইছ কমেণ্ট কৰিব তাৰপিছত ৰানিং কৰিম তো আকৌ ৰানিং কৰি এক্সাৰচাইজ কৰিম লং জাম্প মাৰিম তাৰপিছত এখন মিটাৰ যদি পাৰোঁ মাৰিম আৰু নহ'লে শেষ জুখি মাৰোঁ বাই বাই দিম তো চাই দিব দিম আৰু চাকৰি চাকৰি পোৱাৰ 10 দিন পিছত দিয়া খাব আহিব ৰেডি কলি ঠিক আছে ন সো গাইস ফাইনালি এক্সাৰচাইজ কৰি ল'লোঁ তো যিকেইটা এক্সাৰচাইজ কৰিছোঁ পুৰা ৰানিং কৰাৰ আগত কৰিব পিছত আকৌ ৰানিং কৰাৰ পিছত মই কেইটামান আৰু এক্সাৰচাইজ দেখাম তো যেতিয়া মানে ৰানিং কৰিব ন মানে ভৰিবিলাকতো খোলা নাখায় তো এক্সাৰচাইজ নকৰিলে এনেকুৱা হয় এক্সাৰচাইজ কৰিব ভৰিবিলাকো মানে খোলা খাব আৰু পুৰা মানে মেলি মেলি দৌৰিব পাৰিব লগতে লং জাম্প মাৰিবৰ কাৰণে এইটো এক্সাৰচাইজ কৰিব লাগিব তেতিয়াহে মানে উৰিব পাৰিব নহ'লে যদি লং জাম্প মাৰিব 16-17 ফুট মাৰিব যদি মন আছে ন এক্সাৰচাইজ নকৰাকৈ কেতিয়াও মাৰিব নোৱাৰে যদি এক্সাৰচাইজ নকৰে তো একদমেই মাৰিব নোৱাৰে মানে কোৱালিফাইও কৰিব নোৱাৰিব এনেকুৱা কাৰণ ভৰিবিলাক নুখোলে ন মেইন কথা হ'ল ভৰি খুলিব লাগে তো তাৰ কাৰণে মই এক্সাৰচাইজ দেখাম বাৰু কি কি এক্সাৰচাইজ কৰোঁ তো চাই থাকিব আৰু যিমান পাৰে শ্বেয়াৰ কৰিব আজিৰ পৰা টিকুক লৈ আহিছোঁ তো টুকুৱে মানে ভিডিঅ' কৰিব মই মানে লৈ লৈ নদৌৰোঁ কাৰণ লৈ লৈ দৌৰিলে মানে বেছি এনাৰ্জিটো আৰু
লগত কথা কৈ কৈ থাকিলে মানে এনার্জিটো বহুত যায় গৈ তো মানে দৌৰিব নোৱাৰো আৰু তো এইটো কাৰণে আজি যিমান পাৰো গাইছ মানে পুৰা ফুল মানে জছত দৌৰিব কাৰণে চেষ্টা কৰিম আৰু আটপাক মানে পুৰা 32 মিটাৰ দৌৰিব কাৰণে চেষ্টা কৰিম আৰু কোনে 4.8 কিলোমিটাৰ মাৰে তো পুৰা দেখাই থাকিম তো চাইটো আপোনালোকে এনেকৈ প্ৰেক্টিছ কৰিছে কিনে কমেন্ট কৰি জনাব দেই তো তেতিয়া ভাল লাগিব বাকী আমাৰ মানে লৰাবিলাক আগত যেতিয়া ফাৰ্ষ্ট দিনাখন লৰাবিলাক আছিল ন পুৰা ভাল লাগিছিল কিন্তু এটা লড়াবিলাক মানে পুরো কমি গৈছে নাহা হৈ গল আৰু বাকী আমি একেটা আইছো বাকী এটা ঘৰ ঘৰ আছে খুব বেছি 3 জন বা 4 জন আমি আহি আছো আৰু এইকেইদিন বাকী সবৰে মানে জোষ্টো কমি গৈছে নাজানো কিয় বাকী আমি আমাৰ জোষ্টো বাৰু মোৰ জোষ্টো আছে আৰু লগতে চাকৰি লাগে তো ইয়াৰ অলপমান জোষ্টো কমি আছে বাৰু ই মানে পুলিচৰ মানে ৰানিংটো মানে ইমানটা মানে টাফ কৰিব পৰা নাই বাট ইয়াকো এতিয়া মই পুৰা বনাই দিম জোষ দি পেলাই কাৰণ জানে মই জছ জিয়াত কেনেকুৱা আছোঁ তো এইটো কাৰণে মই ইয়াক পুৰা জছ দি ইয়াক দৌৰাব লাগিব মানে কাৰণ এবাৰ চাকৰি ল'ব লাগে চবে কাৰণ অহা বছৰ আৰু আহে নাই ঠিক নাই গাইছ তো এইটো কাৰণে এতিয়া ধুনীয়াকৈ দৌৰিম তো চাই থাকিব মজা আছে দেই অন সি মুঠি আছে যে এতিয়া এইটো কাটি কেনে আকৌ বাৰ ফাৰ্ষ্ট অফ অল কৰি দিলে নাজানো সেই কাটি দিলে একবাৰটো 1:37 হৈছিলে অঁ তো গাইছ পুরা 32 মিটার মই যেহেতু কমপ্লিট করিম কৈছিল আ সুকুরি দেখাই পোনাবে পুরা পানি খাই গেছে আ পুরা খাই 1 মিনিট সো গাইছ মই কৈছিল যেহেতু আটটাক পুরা কমপ্লিট করিম তো পুরা কমপ্লিট করিলো তো ভাবিছিল ঘস ঘস 32 কি কয় 4.8 কিলোমিটার মারিব কিন্তু হি দুপাক মারিয়ে রখি দিলে তাক ভরি বিষ হয়েছে তো বাকি মই কমপ্লিট করিম কৈছিল যেহেতু কমপ্লিট করিছো এনেকুৱা কমপ্লিট করি থাকিম আর বাকি আজি মানে টাইমিংটো মোৰ 3 পাকত লাগিছিলে 5 মিনিট এনেকুৱা লাগিছে আৰু বাকী আৰু 5 পাকটোত 11 মিনিট লাগিছে তো টোটেল মিলাই পেলাই 16 মিনিট তো আগৰখিনি চাইছিলে 16:19 সোমাইছিলোঁ তো 16:13 না 16:19 এনেকুৱা সোমাইছিলোঁ তো আজি মানে পুৰা 16 মিনিটত সোমাই গ'লোঁ তো 14 মিনিটত আনিব লাগিব তেতিয়াহে মানে ফিল্ডত গৈ পেলাই 12 মিনিটমানত চাগে আহিব মই এটা চকু মিলাব পৰা নাই মানে তো একো নাই ইয়াত যিহেতু কমি আহিছে টাইমটো আগতে 16:37 লাগিছিলে তো তাৰপৰা বহুতে কমিছে চাওক 16 মিনিটত আহি গৈছোঁ তো একো নাই আৰু একমাহ দৌৰি থাকিলে আমি কমি যাব চাগে তো বাকী ফিল্ডত এদিন দৌৰিম আৰু 32 মিটাৰ কিমান টাইমিং লাগে আমি পুৰা লাইভ দেখাম তো চকুৱে মিলিব পাৰিম পানী মাৰি লগোৱাৰ আগত তাৰপিছত এক্সাৰচাইজ দেখাম লং জাম্প মৰা এক্সাৰচাইজ তাৰপিছত পুছ আপ মাৰিম যিহেতু চেষ্ট নাই আৰু লগে চেষ্টটো জুখিম কিমান হয় তো বাকী আপোনালোকে চাই থাকিব ভিডিঅ'টো স্কিপ নকৰে আৰু যিমান পাৰে গাছ নতুন উঠি অহা ল'ৰা ছোৱালীসকলক যাতে ভিডিঅ'টো শ্বেয়াৰ কৰে তো সিহঁতে চাই পেলাই ভাল পাব বুলি আশা কৰোঁ আৰু লগতে আপোনালোকে ছাপৰ্ট কৰিব বুলি মই আশা কৰোঁ তো বাকী এতিয়া ধুনীয়াকৈ মোক চুক ধৰিলো তাৰপিছত লগ পাইছোঁ
Guys, finally exercise kulu lo. To iman dekho na, mane nahole video tu bisi dekho lo, jemon aro goromo di ase. To mane mobile tu gorom hoi jay, mane jay video no hoy. To dekho na bisi exercise dekho na. To exercise jodi lage, to mu comment kulu janabo. To mu enoke video banam. Aro long jump jodi video lage, to comment kulu mu college school group la long jump. Meke mari exercise sob dekham. To eta 100 meter mari kiman second lage. To janam to apnar 100 meter kiman second lage, comment kulu janabo. So guys, finally dua-dua 100 meter mari bola kahol. First baru 100 meter mari so, tad 8 second dekha di sini. Bless. Pura record mana bangi dulu 8 second itu malah. Kini aku nih aku baru mau tes 12 second kira dekha sih. Full no, 14 16 dekha sih aduh. Kini itu ya mana episode dua kudo, mana quality juga video mana dekha quality tuh gue. Ini mana late ke kudilah itu mana. Oke, usia 100 meter rupiah. 8 second bawa asli itu ta. Batiku naik zaman practice kuri zaman timing kuri bu, to kami udah continue marin video pahit sih bu, kita tuh naik pusat maruf kini saya udah istirahat maruf to dekam terus serius ya suki maruf kau jam terus, wes tunggu lah hidup gimana? Ah terima kasih kela, batiku sih kelas, ah, ini makanya sih sepi. So guys, finally mana running sini kuri shop clear mana success kuri. Pura pusabu malu to. Iman tu dekam nol mana. Kita pusab malu tu dekam nol video tu pura dikolej jawa. Tadi tu kan yang mau kono kono dekam so dosa dosa malu play mana. Bagi mau jin tu mana 100 tu pusab malu tu abdul nol malu jawa. Kita ek mahal kiri mana success tu ulas sans sese aro. Jadi abdul nol mana success kumiya sese. To bagi mood tu kumiya sile. Ita sahu. Iman hoy. Olah dulu jadi burbok. To sahu aro iman tu hoy. To dekam itu deh. Iti mana normal tu iti hoy jai. Kini 85 mana pas ini flow baru ni nih, aji dekam. Tuh sari orang ni. 80 ada. 80 na? 80 na. Flow flow na. Tuh je, tuh je komai dia, tuh je orang mana tight tapi 80 thole lebih tuh, bujili. Mana flow lagi ni hello? Mar. Main apa? Oh, kom flow aja. Yelah. Ini mari pun. Bintu mari bi. Bintu pun mari bi. Mana? Enak aku dibilang. चला मुझे 85 ना नामी से चला 87 84 है इधर कितने कितने लाऊँगा टाली दिया इधर 84 लाऊँगा मुला लाऊँगा अरे रे कॉल करे तोलन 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 अरे नकद तीव्र दूर कर दो थोड़ी अपडे सारे मार के ला रहा हूँ मान एक मुला लाऊँगा ना यार ना जिम्मा नहीं लगा रहा मैं मार So guys, sale mood ekdom mana duklo aku bor guys, kandu kandu lagi guys ya, but nak kandu, karena kosto korim sesi fullami, itu time masih. To, baki gym sim jawab lebih nohle nohbo mana, oke guys ya seno. To, mana mood mana 85 fulli sila, kindo aji mana 85 fullo, mana sari jenten fulli sila mana, kikom. To, but apa orang sesi kiman mana fulli sila normal, 80 aro, kita 85 musina, kau baru kamando kane, kamando kane, 85 baru 90 musina, komen kuri jono to mood itu kamando kane naik. बट जिमान पड़ो गैस जल्दी जल्दी मैंने जिमान के बोले मैं सेस्टू मना बोले बा पुसाप मरे बोले वो ठीक से अभी ब्लैक भी बैग तो मैं जिमान भी खाना जाने गोटो में जाने तो गोटो में लौटे जिमान जब बोले बारू उपाय नहीं तो एक माह फिर मैंने पूरा उला बोले वो टीटे है तो बाकी एक उन्हें मैंने सेस कुमिसे जुड़ी मैंने दुख पूरी प्ले लापने कारण दोरी बोले ही बो नोटों ले आको कुमी जाबो तो इधर ना बाकी साले तो बाकी वीडियो तो बिसी निकालने को जो वीडियो तो बाल लगी से लाइक कमेंट शेयर करो चैनल तो सब्सक्राइब करो तो नेक्स्ट ब्लॉग का लोग पाम ताता बाय बाय चैनल का वीडियो लगेगा कमेंट करो जो ना बोले